দিন চমু চাপি আহিছে ডিজেল চালিত বাহনৰ। হয়তো আৰু কিছু বছৰ পিছত আমাৰ দেশৰ ৰাজপথত দেখিবলৈ পোৱা নাযাব ডিজেল চালিত বাহন। হয়তো চৰকাৰৰ এটা সিদ্ধান্ততে অচল হৈ পৰিব ডিজেল চালিত লাখ লাখ বিলাসী বাহন। কেন্দ্ৰীয় চৰকাৰক ডিজেল চালিত যান বাহন বন্ধ কৰিবৰ বাবে পৰামৰ্শ দিছে এখন বিশেষজ্ঞ কমিটিয়ে। এই কমিটিখনে 2027 চনৰ ভিতৰত ডিজেল ইন্ধনৰ দ্বাৰা চালিত চাৰিচকীয়া বাহন নিষিদ্ধ কৰাৰ পৰামৰ্শ দিছে চৰকাৰক। কমিটিখনৰ মতে ডিজেল বাহনসমূহে ব্যাপক প্ৰদূষণ সৃষ্টি কৰাৰ বাবে চহৰসমূহত বিশুদ্ধ অক্সিজেনৰো অভাৱ ঘটাইছে, ফলত চহৰত বাস কৰা লোকসকলৰ বেমাৰ আজাৰ বৃদ্ধি হোৱাৰ লগতে হ্ৰাস পাইছে বৰষুণৰ পৰিমাণ। ডিজেলৰ পৰিৱৰ্তে বিদ্যুৎ আৰু গেছচালিত বাহন বাধ্যতামূলক কৰিবলৈ পৰামৰ্শ দিছে কমিটিখনে। উল্লেখযোগ্য যে এই বিশেষজ্ঞ কমিটিখনে পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ মন্ত্ৰণালয় গঠন কৰি দিছিল। 2023 চনৰ পিছত দেশত ইলেক্ট্ৰিক বাছ বাধ্যতামূলক কৰিবলৈ চৰকাৰক পৰামৰ্শ দিছে কমিটিখনে। মূলতঃ ডিজেলৰ দাম বৃদ্ধিৰ লগতে তৈল ভাণ্ডাৰ হ্ৰাস পোৱা আৰু ভয়ংকৰ প্ৰদূষণৰ বাবে দেশৰ যাতায়াত খণ্ডত সংস্কাৰ সাধন কৰিবলৈ আগবাঢ়িছে কেন্দ্ৰীয় চৰকাৰ। আনকি আন্তঃৰাষ্ট্ৰীয় দূৰণিবতীয়া বিলাসী বাছসমূহো নিষিদ্ধ কৰিব চৰকাৰে। এই বাছসমূহো হ'ব লাগিব ইলেক্ট্ৰিক। কমিটিখনে লগতে পৰামৰ্শ দিছে অন্ততঃ দুমাহৰ বাবে চলিব পৰাকৈ চৰকাৰে নিৰ্মাণ কৰিব লাগিব গেছ ষ্টৰেজ বা ভাণ্ডাৰ। বিশেষজ্ঞ কমিটিৰ পৰামৰ্শ চৰকাৰে কাৰ্যকৰী কৰিলে দেশৰ ৰাজপথত দেখিবলৈ পোৱা যাব গেছ চালিত বা CNG বাহন। ইতিমধ্যে এনে এক দিনৰ প্ৰস্তুতি হিচাপে চৰকাৰে বিভিন্ন ঠাইত স্থাপন কৰিছে ইলেক্ট্ৰিক চাৰ্জাৰ চেণ্টাৰ আৰু দেশ বিদেশৰ অটোমোবাইল কোম্পানীসমূহে প্ৰস্তুত কৰিছে ইলেক্ট্ৰিক বাহন। ভাৰতৰ লগতে বিভিন্ন চহৰ আৰু অসমতো পৰিলক্ষিত হৈছে ইলেক্ট্ৰিক বাহন। কিন্তু প্ৰশ্ন হৈছে 2027 চনৰ পিছত সমগ্ৰ দেশত চলাচল কৰি থকা চাৰিচকীয়া বা ছচকীয়া বাহনসমূহৰ কি হ'ব? নিষিদ্ধ কৰাৰ পিছত এই বাহনসমূহ কোম্পানীয়ে ঘূৰাই ল'ব নে বাহনৰ গৰাকীক চৰকাৰে ক্ষতিপূৰণ দিব নেকি, সেই সন্দৰ্ভত কিন্তু একো স্পষ্টীকৰণ এতিয়ালৈকে প্ৰদান কৰা হোৱা নাই। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।